নমস্কাৰ মই দীক্ষিত শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অজন্তা নেওগকে ধৰি কংগ্ৰেছৰ বহু নেতাই ইতিমধ্যে বিজেপিত যোৱাৰ যি কথা বতৰা চলি আছিল কালিত অমিত শ্বাহক সাক্ষাৎ কৰাৰ পাছত সেই বিজেপি গমনৰ পথ প্ৰশস্ত হৈছে কংগ্ৰেছৰ ওপৰত কেনে প্ৰভাৱ পৰিব কংগ্ৰেছে নিৰ্বাচনৰ প্ৰাকখনত অজন্তা নেওগ ৰাজদ্বীপ গোৱালাৰ দৰে নেতা যিহেতু তেওঁলোকৰ পৰা গুচি গৈছে যদিও বিজে কংগ্ৰেছে কৈ আছে যে ক্ষতি নহয় প্ৰকৃততে কি ছবি আৰু ইয়াৰ ফলত উজনি অসমৰ ৰাজনীতিত কি প্ৰভাৱ পৰিব এইটো এটা এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন আৰু বিজেপিৰ বাবে এনেকুৱা ধৰণৰ কিয় প্ৰয়োজন হৈ পৰিছে যে কংগ্ৰেছৰ নেতাসকলক তেওঁলোকে নিজৰ দলত লৈ গৈ নিজৰ দলক শক্তিশালী কৰিবলগীয়া কিয় হৈছে এইটো এটা প্ৰশ্ন এই মুহূৰ্তত এই গোটেই বিষয়ত কথা পাতিবলৈ মই সংযুক্ত হৈছোঁ আমাৰ মোৰ সাংবাদিক আছে মোৰ সহযোগী সাংবাদিক লক্ষ্য আছে লক্ষ্য বিধানসভা ভৱনৰ পৰা উপস্থিত আছে আৰু লক্ষ্যৰ লগত আছে বিৰোধীৰ দলপতি দেৱব্ৰত শইকীয়া আমি দেৱব্ৰত শইকীয়াৰ সৈতেও সংযুক্ত হ'ম মই লক্ষ্য মই আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন আপোনাৰ লগত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আছে মই আপোনাৰ মাধ্যমেৰে তেওঁক সুধিব বিচাৰিছোঁ যে এই মুহূৰ্তত তেওঁ প্ৰথম প্ৰতিক্ৰিয়া কি ক'ব যে কংগ্ৰেছত এই মুহূৰ্তত বহুত জ্যেষ্ঠ নেতা দল ত্যাগ কৰি গৈছে তেওঁৰ ভাষ্যখিন ল নিশ্চয়কৈ মোৰ লগত উপস্থিত আছে বিৰোধী দলৰ দলপতি দেৱবত শইকীয়া আৰু তেওঁৰ পৰা পোনে পোনে জনাৰ চেষ্টা কৰিম মই ইতিমধ্যে কংগ্ৰেছত খহনীয়াৰ সৃষ্টি হৈছে আৰু ইজনৰ পিছত সিজনকৈ নেতা কিন্তু বিজেপিৰ গমন হৈ আছে শেহতীয়াভাৱে ৰাজীৱ গোৱালা আৰু অজন্তা নেওগ বিজেপিৰ গমন হৈছে গতিকে ক'ৰবাত নহয় ক'ৰবাত কিবা দলৰ মাজত কিবা আছে আৰু যাৰ বাবে এনেধৰণৰ আৰু ক্ষতিটো যথেষ্ট ক্ষতি হৈছে কংগ্ৰেছৰ চাওক চবৰে বেলেগ বেলেগ কাৰণ আছে কোনোবাই নিজৰ ৰাজনৈতিক ভৱিষ্যত ঠিক কৰিবলৈ কোনোবাই যদি কিবা যোৱা সময়ছোৱাত শাসনত থকা সময়ত কিবা চৰকাৰী দায়দোষ কৰিছিলে সেই দায়দোখৰ পৰা বাচি থাকিবলৈ আৰু কোনোবাই কিবা নীতি আদৰ্শ ভাল পাইছে সেই গতিকে সেই গতিকে সকলোকে একেলগে ল'ব নোৱাৰি কিছুমানে প্ৰলোভনৰ কাৰণে কৈছে কিছুমানে পৰা হাত সাৰিবলৈ গৈছে কিছুমানে নীতি আদৰ্শ ভাল পাইছে গতিকে এনেকুৱা সবরে হৈ থাকে আমাৰ আমার কোনোবা আহিব বিচাৰি থাকে আৰু সেই গতিকে আয়াম গয়াম ৰাজনীতি যেতিয়া নিৰ্বাচনৰ প্রাক মুহূৰ্তত সদায় হয় আপোনালোকে সৰ্বভাৰতীয় প্ৰেক্ষাপটত চাব কাৰণ বিভিন্ন দলসমূহে একো একোটা ছাৰ্ভে সার্ভে করে আর বিভিন্ন নেতাসকলে নিজৰভাৱে মোৰ কিজানি জানি এন্টি হৈছে হয়েছে মই বেলেক কালার পিনে এট্ৰেকশ্যন আহি যাব এইবিলাক বিভিন্ন কাৰণবশত হয় যিকোনো দলৰ দলর যদি তেওঁলোকৰ কোনো সাধাৰণ সাধারণ এজনো যদি পৰা থাকিব থাকিব বিচাৰে হলে ক্ষতি হয় এইটো স্বাভাবিক কথা কিন্তু তার বিপৰীতে আমি আৰু নতুন নতুনকৈ মানু লাগিব দললে নতুন নতুন দলৰ সদস্য ভৰ্তি ভর্তি লাগিব এইবিলাক কাৰ্যসূচী চলি থাকে চলি থাকিব সেই গতিকে মই খুব মানে কোনোবা গুচি যোৱাৰ কাৰণে বহুত ডাঙৰ ক্ষতি হৈ হয়ে তেনেকৈও মই কব নিবিচাৰোঁ জ্যেষ্ঠ তেওঁ নেতা আছিলে অজন্তা নেও গতিকে দলৰ যথেষ্ট ক্ষতি হোৱাটো স্বাভাৱিক কথা দলৰ যথেষ্ট ক্ষতি বুলি মই নকওঁ সেইকাৰণে ধৰক অজন্তা বাইদেউ দলৰ ডাঙৰ নেতা আছিলে সেইটো সঁচা কথা কিন্তু বাইদেৱে যেতিয়া শাসনত আছিলে তেতিয়া কিমান অঞ্চলত ভ্ৰমণ কৰিছিলে কিমানে তেখেতৰ দ্বাৰা আকৃষ্ট হৈছিল সেইখিনি কথাটো তো লাগিব এতিয়া আমি যেতিয়া কওঁ যে কোনো আমি ব্যক্তিগত ক্রেডিট দিয়াটো নহয়েই কাৰণ এখন কেবিনেটত সকলো মন্ত্রী থাকে এটা কেবিনেটৰ জয়েন্ট ৰেছপনচিবিলিটি থাকে আৰু যদি কোনোবা ভক্ত থাকে তেখেতসকলে কব পাৰে যে তেওঁহে এনেকুৱা কৰিলে এওঁহে এনেকুৱা কৰিলে কিন্তু প্ৰকৃততে আমি সকলোৱে দলৰ নীতি নিৰ্দেশনা আৰু দলৰ যি মানে এটা এজেণ্ডা এজেণ্ডা অনুসৰি সকলোৱে কাম কৰিব লাগে যোৱা সময়ছোৱাত বাইদেৱে পোন্ধৰ বছৰ যেতিয়া দুহেজাৰ চাৰি চনৰ পৰাই ধৰক দুহেজাৰ চৈধ্য চনলৈকে দিল্লীত কেন্দ্ৰত অসমৰ এজন এম পি তেখেতে নিজে প্ৰধানমন্ত্ৰী হৈছিল সেই গতিকে তেখেতে অসমক তেওঁৰ মানে তেখেতৰ ৰাজনৈতিক জীৱনটো দিছিলে উনিশশ একানব্বই বিৰানব্বৈ চনত যেতিয়া পৰায়ত মুখ্যমন্ত্রী হিতেশ্বৰ শইকীয়াই এজন ৰাজনীতিত অ অৰ্থনীতিবিদ কাৰণেই হাইকমাণ্ডৰ নিৰ্দেশ অনুসৰি তেখেতক অসমৰ ৰাজ্যসভাৰ পৰা মনোনীত কৰিব পাৰিছিল আৰু দিল্লীলৈ পঠাইছিল ফলত সেই তেখেতে বিত্তমন্ত্ৰী হৈছিল সেই সময়ত ভাৰতৰ লিবার হল ইকোনমির আৰু তাৰপিছত আপোনাৰ যেতিয়া তেখেতে প্ৰধানমন্ত্ৰী হ'বলৈ সুযোগ পালে অসমক বিশেষ তেখেতে সদায় সহায় কৰি আহিছিল লক্ষ্য হয় লক্ষ্য মই আপোনাৰ ওচৰলৈ আহিছো এটা প্ৰশ্ন আপুনি দেৱব্ৰত শইকীয়াক পাৰিলে সোধক যে তেওঁ ক'লে যে কিছু ক্ষতি হয় দলৰ সাধাৰণ কৰ্মী এজন গলেও ক্ষতি হয় কিন্তু তেওঁলোকৰ দলৰ সভাপতিয়ে কৈছিলে যে কোনো ধৰণৰ ক্ষতি নহয় কোনো প্ৰভাৱ নপৰে সেই স্থিতিত তেওঁ কি কয় নিশ্চয়কৈ মই তেওঁক সেইটো প্ৰশ্ন সুধিম যে আপোনালোকৰ দলৰ সভাপতিয়ে কৈছিলে যে কোনো ধৰণৰ ক্ষতি নহয় বুলি কৈছিলে কোনো এগৰাকী যদি বিধায়ক হওক বা মন্ত্ৰী হওক বা কোনো দলৰ ওলাই গ'লে ক্ষতি নহয় শুনিছোঁ সেইটো তেখেতৰ ব্যক্তিগত মতামত মই ভাবোঁ যে যদি এজনৰো যদি সাধাৰণ কৰ্মী যায় ডাঙৰ কৰ্মী গ'লেতো তেওঁৰ দহজন অন্ধভক্ত থাকিবই পাৰে সেই গতিকে মই দেখিলোঁ গোলাঘাট কংগ্ৰেছত বহুত নগ'লেও অজন্তা বাইদেউৰ পিছে পিছে চৈধ্যজন কংগ্রেসর মানে জিলা পর্যায়ের নেতায় পদত্যাগ করেছে দল ত্যাগ করেছে সেই গতি দ চৌদ্দ ক্ষতি হল চোদ্দ প্লাস ওয়ান ফিফটিন হল ময় তো কব বিচার যে এজন যে বা এজনে ভোট নিদিলে আমার ক্ষতি হয় তার স্পষ্ট উদাহরণ আছে আমার বর্তমান রাজস্থানের লোক আমার বিধানসভার অধ্যক্ষ ডক্টর সি পি যোশী ডাঙরিয়া যেতিয়া যেটা ইয়ার এটা নিৰ্বাচনত এটা ভোটত হারিয়েছিল এটা ভোটত কাৰণে কারণে সেই সময় বিধায়ক হব তাত তেখেতে মুখ্যমন্ত্ৰীৰ প্ৰজেক্টেড প্ৰাৰ্থী আছিলে তেখেতে মুখ্যমন্ত্ৰী হ'ব নোৱাৰিলে সেই গতিকে দলৰ যদিহে আপুনি দলৰ প্ৰতি সমৰ্থন ৰাখে তেতিয়াহ'লে আপুনি দলক ভোট দিয়ে সেই গতিকে এটা ভোট হেৰুওৱা মানেতো তেখেতৰ কাৰণে মুখ্যমন্ত্ৰীৰ গাদী হেৰালে সেই গতিকে মই ভাবোঁ যে আমাৰ ডাঙৰ নেতা হওক সৰু নেতা হওক এনেকুৱা কোনো কথা নাই যিকোনো এজনেই যদি দলটোৰ পৰা আঁতৰি আহে দলৰ ক্ষতি হয় আৰু এটা আপুনি কথা কৈছে যে আদৰ্শ বাবে গুচি গৈছে নে এণ্টি ইনকামটেঞ্চিৰ কথা কৈছে গতিকে ইয়াৰ ভিতৰত এই দুটাৰ ভিতৰত অজন্তা নেওগৰ কোনটো হৈছে বাইদেউৰ কি হৈছে বাইদেৱে মুখ খুলিলে গম পাম মই বাইদেৱে মুখ খুলিলে তাৰপিছতহে মই মুখ খুলিম মই আগতীয়াকৈ কৈ দিব নিবিচাৰোঁ তেনেকুৱা কিবা আগতে আপোনাৰ লগত আলোচনা হৈছিলে যে এনেধৰণৰ ঘটনা হৈ আছিল মই দুটাই এটা কথা কওঁ বাইদেৱে মোক এতিয়া দুহেজাৰ ঊনৈছ চনৰ যেতিয়া নাগৰিকত্ব সংশোধনী আইন দিল্লীত মানে কৰা হল তেতিয়া বুলি দিল্লী কোৰ্টত এটা কেছ দিছিলে আৰু কেস জে বিজেপি দলে নাগৰিকত্ব আনি আছে সেই গতিকে বাইদেউৰ কিবা আদৰ্শগত কথাও হ'ব পাৰে মই নাজানো আমাৰ কংগ্ৰেছ দলৰ তেখেত আৰু দহজন বিধায়কে মিলি পেলাই মই বেলেগে এটা কেছ দিছিলোঁ আৰু বাইদেৱে এটা বেলেগে কেছ দিছিলে সেই গতিকে এতিয়া বাইদেৱে সেই কেছটো কি হ'ব মই নাজানো বাইদেৱে সেই সময়ত মানে আপুনি বিধানসভাৰ প্ৰচিডিংবিলাক চাব বাইদেৱে কেনেকৈ বিজেপি দলক নাগৰিকত্ব সংশোধনী আইনখন অনাৰ কাৰণে খুব গালি গালাজ পাৰিছিলে মানে যুক্তি

তেতিয়াহ'লে তেওঁকো এই বিষয়ে জনাব লাগে বা তেওঁক এই বিষয়ে জনোৱাটো দৰকাৰ আ তেওঁ গম পাইছিল নে নাই যে কোন কোন যাব বা কেনেকৈ যাব কাৰণ তেওঁতো বিৰোধী দলৰ তলপো অঁ নিশ্চয়কৈ নিশ্চয়কৈ নিশ্চয় তোমাৰ মই হয় হয় নিশ্চয়কৈ সেইটো মই তেওঁক প্ৰশ্ন সুধিম যে আপুনি বিৰোধী দলৰ দলপতি গতিকে যোৱাৰ আগতে হয়তো আপোনাৰ লগত আলোচনা হ'ব লাগে আলোচনা কৰিব লাগে আৰু দলৰ যিটো নীতি নিৰ্দেশনা বা আদৰ্শৰ কথা কৈছে আপোনালোকৰ নীতি নিৰ্দেশনা বা আদৰ্শ আছে গতিকে সেই আদৰ্শৰে আগবাঢ়িছিলে আপোনাৰ সৈতে অজন্তা নেগুৱে মই কিছু ক্ষেত্ৰত যথেষ্ট বিৰোধ হৈছিল কেতিয়াবা বাইদেৱে মোক কয় যে মানে কি কয় আমাৰ কাৰো লগত মিত্ৰতা হ'ব নালাগে কেতিয়াবা কয় যে মিত্ৰতা হ'ব লাগে মিত্ৰতা হ'লে আমি শক্তিশালী অপজিশ্যন হ'ব পাৰিম সেই গতিকে বাইদেৱে মোক বিভিন্ন সময়ত বিভিন্ন ধৰণৰ মন্তব্য দি আছিলে ঠিক তেনেকৈ বহু ক্ষেত্ৰত আমাৰ মিল হোৱা নাছিলে কেতিয়াবা আমি ইয়াতে পাতোঁ যে আমি আজি এইটো হাউচত কিমান সময়ত উত্থাপন কৰিম কোনটো ইশ্যুত কোনটো ইস্যুত নকৰিম বা বিভিন্ন সময়ত কিছু মনোমালিন্য আছিলে আপোনালোকৰ নিশ্চয় অবগত কাৰণ মোক অপহারিত কৰিব লাগে বুলি এটা সিগনেচার কেম্পেইন হৈছিলে সেই গতিকে বাইদেৱে তাত সমৰ্থন জনাইছিলে গতিকে কিছু মনোমালিন্য আছিলে আৰু যিহেতু আপুনি কৈছে যে মিত্ৰজোঁট চৰকাৰৰ কথা কৈছে গতিকে তাতো মনোমালিন্য হৈছিলে আপোনাৰ লগত গতিকে এ আই ডি এফৰ লগত আপোনালোকৰ মিত্ৰতা তেওঁ বিচৰা নাছিলে নেকি যাৰ বাবে তেওঁ আজি এনেধৰণৰ দল ত্যাগ কৰি গৈ বিজেপিত যোগদান দিছে এই ক্ষেত্ৰত বাইদেউ আৰু বাইদেউৰ লগৰ কেতবোৰ সতীৰ্থ ক'লে ভাল হ'ব মোক বাইদেউ দুইফালৰ পৰা কথা কৈছিলে কেতিয়াবা লাগে কয় কেতিয়াবা নালাগে কয় মই সেইকাৰণে অলপমান মই কেতিয়া কি কৰিছিলোঁ মোৰ ৰেকৰ্ডখিনি চাই ল'ম তেতিয়াহে মই ক'ব পাৰিম এই ক্ষেত্ৰত মনটো স্পষ্ট যে লক্ষ্য যেতিয়া মানে এই বিশ চনৰ লক্ষ্য দেৱশ্ৰত শইকীয়াক দেৱব্ৰত শইকীয়াকে আপুনি লগ এটা প্ৰশ্ন সোধক দেৱব্ৰত শইকীয়াক আচলতে কংগ্ৰেছত কি হৈছে কিয় ইমান দল ত্যাগ কৰিব লগা হৈছে তেওঁলোকে কৈ থাকে বিজেপিৰ কোনো কোনো বিধায়ক আহিব আহিব পাৰে কিন্তু এনেধৰণৰ খহনীয়াটো বিজেপিত দেখা পোৱা নাই যিটো কংগ্ৰেছত বৰ্তমান দেখা পোৱা গৈছে কিয় বিজেপিত আগমন হৈছে আৰু কংগ্ৰেছত খহনীয়া হৈছে ইয়াৰ কাৰণটো কি হ'ব পাৰে কংগ্ৰেছত যথেষ্ট খহনীয়াৰ সৃষ্টি হৈছে বিশেষকৈ যে আগন্তুক নিৰ্বাচন আহি আছে তাৰ পূৰ্বে এনেধৰণৰ খহনীয়াৰ সৃষ্টি হৈছে কি কাৰণ হ'ব পাৰে যাৰ কাৰণে দল ত্যাগ কৰি গৈছে বহু জ্যেষ্ঠ নেতাই নাই মইতো বহু জ্যেষ্ঠ নেতাই দল ত্যাগ কৰিছে বুলি মই ভবা নাই আৰু মই কৈছোঁৱেই যে বিভিন্ন কাৰণবশত বিভিন্নজনে যায় সেই গতিকে আমি কেচ টু কেচ বেচিছত চাব লাগিব মই এতিয়া ধৰক ইয়াৰ পূৰ্বে গৌতম ৰায় গৈছে আপোনালোকে যদি মনত পেলাই দিব বিচাৰে মোক পোন্ধৰ বছৰৰ এজন মন্ত্ৰী গৌতম ৰায় গ'ল তেখেতৰ দুৰ্নীতিৰ বহুত অভিযোগ আছিলে আপোনালোকে গম পায় সুমিত্ৰা পাতি গৈছিলে সুমিত্ৰা পাটীৰ পুতেকৰ এছ চি এছ কেলেংকাৰীৰ কথা ওলাইছিলে আপোনালোকে গম পায় আৰু এতিয়া বাইদেউ ওলালে বাইদেউ কি কাৰণে কৈছে সেইটো বাইদ কলে মানে স্পষ্ট হব আৰু এজন গৈছে কলিতা ডাঙৰীয়া গৈছে তেখেতে কি কাৰণে গৈছে তেখেতেতো এতিয়া মুখ খোলা নাই গতিকে গতিকে অসুবিধা কিন্তু তেখেতসকলেও কংগ্ৰেছৰ ফালৰ পৰা তেখেতসকলে যে কংগ্ৰেছে কিবা কাৰণত বঞ্চিত কৰিছিল এই তেওঁলোকক কোনো জন কব তেখেতসকলে মানে ৰাজনৈতিক সোণৰ চামুচ লৈ বিধানসভাত প্ৰৱেশ কৰিছিলে বিধানসভাত প্রবেশ করার লগে লগে আই মন্ত্রী হৈছে বা ৰাজ্যসভা মানে অলপ দিনৰ ভিতৰতে ৰাজ্যসভা পাইছিলে সেই গতিকে এতিয়া শান্তিয়াছ কুজুৰ ডাঙৰীয়াও তেখেতে মানে বিধানসভাত ধৰাৰ পিছত ৰাজ্যসভাত যাবলৈ পাইছিলে সেই গতিকে কংগ্ৰেছে কাকো মানে অসন্তুষ্ট কৰি পঠোৱা নাই কংগ্ৰেছৰ কি কাৰণে অসন্তুষ্ট হৈছে তেওঁলোকৰ সেইবিলাক ব্যক্তিগত কাম লক্ষ্য মোৰ মোৰ শেষ প্ৰশ্ন লক্ষ্য মোৰ শেষ প্ৰশ্ন আপুনি দেৱব্ৰত শইকীয়াক সোধক তেওঁৰ স্থিতি কি হ'ব একৈছৰ নিৰ্বাচনত তেওঁ ক'ত থাকিব যিহেতু একৈছৰ নিৰ্বাচন আহি আছে গতিকে একৈছৰ নিৰ্বাচনৰ পূৰ্বে দেৱবত শইকীয়া কোনোবা দললৈ যোৱাৰ সম্ভাৱনা আছে ঊনৈছশ তেইছ চনত আমাৰ সেৱা দল জন্ম হৈছিলে আৰু সেৱা দলক বিৰোধিতা কৰিবলৈ ঊনৈছশ পঁচিছ চনত আৰ এছ এছৰ জন্ম হ'ল আৰু তেতিয়াৰ পৰাই কংগ্ৰেছ আৰু বিজেপি দলৰ পূৰ্বসৰি জনসংঘক বা হিন্দু মহাসভাকক এইবিলাকৰ এটা মানে পেৰেলে আমাৰ এটা কনফ্লিক্ট অফ আইডিয়াছ চলি আছে যদি দুইটা পাৰ্টি এক লগ হৈ যায় আদৰ্শকে হয় তেতিয়াহ'লে কোনো কথা নাথাকিব চান্সেছ আছে বহুত সম্ভাৱনা আছে তেনেকুৱা কোনো সম্ভাৱনা নাই মই কংগ্ৰেছ দলৰ জন্মগতভাৱে এই দলত মানে মোৰ জন্ম হৈছে মোৰ দেউতা বেলেগ পাৰ্টিত আছিলে এটা সময়ত ছ'চিয়েলিষ্ট পাৰ্টিত আছিলে মোৰ জন্মৰ পূৰ্বে কংগ্ৰেছত যোগদান কৰিছিল সেই গতিকে মোৰ জন্ম কংগ্ৰেছৰ ঘৰত আৰু মই কংগ্ৰেছী হিচাপে থাকিব বিচাৰিম আৰু বেলেগ দলৰ পৰা অফাৰ আহিছে নাই মই নামটো নকওঁ অফাৰ আহিছে নাই মোক সুধিছিলে নিশ্চয়কৈ দীক্ষিত শৰ্মা বহুকেইটা প্ৰশ্নৰ উত্তৰ তেওঁ দিছে শেহতীয়াভাৱে তেওঁ এইটো কথাও ক'লে যে তেওঁলৈ অফাৰ কিন্তু আহিছে তেওঁলৈ অফাৰ আহিছে যদিও তেওঁ এতিয়াও কিন্তু চিন্তা চৰ্চা সেয়া কৰা নাই হয় লক্ষ্য ধন্যবাদ জনাইছো আপুনি বিৰোধী দলপতিৰ সৈতে এই বাৰ্তালাপ কৰিলে এয়া লগ আমাৰ সাংবাদিক লক্ষ্যৰ লগত আছিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কিন্তু এতিয়া কংগ্ৰেছ যোৱাৰ প্ৰসংগত বা কংগ্ৰেছত যি আছে তেওঁ কেইবাটাও মন্তব্য কৰিছে যে দলৰ নেতা গ'লেই ক্ষতি হয় কোনোবাই কৈ থাকিব পাৰে যে ক্ষতি নহয় কিন্তু নেতা গ'লে কিন্তু ক্ষতি হয় এই কথা স্পষ্টতাৰে মন্তব্য কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই